हेलो फ्रेंड्स की खबर आपनालोকৰ मोर बर्तमान भाले आशा राखिছো आपनालोক সকলো ভালে আছে। মই আজি आपनालोকক এটা ৰেচিপি বনাই দেখুৱাম। ৰেচিপিটো হৈছে গাহৰি মাংসৰ শুকান ভাজি অৰ্থাৎ পৰ্ক ড্ৰাই ফ্ৰাই। এতিয়া এয়া হ'ল 1 কিলো গাহৰি মাংসখিনি বইল কৰি হালধি সানি বইল কৰি থোৱা আছে। আৰু এয়া কেঁচা মছলাখিনি দেখুৱাই লৈছো। এইখিনি হ'ল আলু, ডাঙৰ আলু দুটা মই মাংসৰ জোখতে কাটি লৈছো। আৰু এটুকুৰা আদা, এয়া দুটা নহৰু, দুটা ভোট জলকীয়া আৰু দুটা ডাঙৰ সাইজৰ পিয়াজ, দুটা ডাঙৰ সাইজৰ বিলাহী। বাকি কেঁচা মছলাখিনি বাৰু মই পেষ্ট কৰি ল'ম। আৰু ইয়াত শুকান মছলাখিনি আপোনালোকক দেখুৱাই লৈছো। এয়া হ'ল নিমখ, এয়া হ'ল জিৰা গুড়ি, এয়া হালধি, এয়া ধনিয়া গুড়ি, হেফালে হল ৰেড চিলি পাউডাৰ আৰু এই মাজৰখিনি হল মিট মছলা। এতিয়া এই গোটেই মিশ্ৰণটোত মই অলপ কুহুমীয়া গৰম পানী কৰি থোৱা আছিলে। এই পানীখিনি দি এটো মিশ্ৰণটো তৈয়াৰ কৰি থম। এটো হল গুড়ি মছলাৰ মিশ্ৰণটো ধুনীয়াকৈ মিলাই থৈ দিম। এতিয়া আহক ৰেচিপিটো বনাবলৈ আৰম্ভ কৰোঁ। তেলখিনি গৰম হোৱাৰ লগে লগে এতিয়া আলুকেইটা ফ্ৰাই কৰি ল'ম। আলুখিনি ফ্ৰাই কৰা হৈ গ'ল। এতিয়া এইখিনি নমাই ল'ম। এতিয়া তেলত দি দিম কেঁচা মছলাৰ পেষ্টখিনি। কেঁচা মছলাৰ কেঁচা গোন্ধটো যোৱালৈকে ভাজি থাকিম। ফ্ৰেণ্ডছ, ভিডিঅ'টো যিসকলে চাই আছে, ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰিব। লগতে যিসকলে নতুনকৈ চাই আছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। এনেকৈয়ে ভাজি থাকিম। এতিয়া মছলাখিনিয়ে তেল এৰি দিয়াৰ লগে লগে দি দিম শুকান গুড়ি মছলাখিনি। এয়া মছলাখিনি ভালদৰে ভজা হৈ গৈছে। এতিয়া ইয়াতে দি দিম গৰম কৰি থোৱা পানী। এতিয়া দি দিম মাংসখিনি।
মাংস আৰু মছলাখিনি ভালদৰে মিলাই দিম এতিয়া। এতিয়া ল' ফ্লেমত সিজাই থাকিম মাংসখিনি। ঢাকি দিলোঁ। এয়া মছলা আৰু মাংসখিনি ধুনীয়াকৈ মিলি গৈছে, লগতে এয়া ধুনীয়াকৈ তেলো এৰি দিছে নহয়। এয়া মাংসখিনিয়ে তেল এৰি দিছে। তেল এৰি দিয়াৰ লগে লগে এতিয়া কি কৰিম, এই কাটি থোৱা ভোট জলকীয়াখিনি দি দিম। লগতে সিজিবৰ কাৰণে গৰম পানী দি দিছোঁ। এতিয়া ধুনীয়াকৈ মিলাই ঢাকি ৰাখিম। আৰু লগতে ফ্ৰাই কৰি থোৱা আলুখিনিও এতিয়া এৰি দিম। এয়া মাংস আৰু মছলা ধুনীয়াকৈ মিলি গৈছে। মছলাৰ তেলো এৰি দিছে। একেবাৰে শেষত এতিয়া মই দি দিম এয়া একদম ডাঙৰ চাই পিচ নেমু। এয়া একেবাৰে খাবৰ কাৰণে ৰেডি হৈ গ'ল। ভোট জলকীয়া দিয়া গাহৰি মাংস, তাতে আৰু ড্ৰাই ফ্ৰাই। ফ্ৰেণ্ডছ, আপোনালোকেও এনেকৈয়ে বনাই খাব। লগতে মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰিবলৈ নাপাহৰিব। এতিয়া ধুনীয়াকৈ সজাই দিম। ফ্ৰেণ্ডছ, ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ।